এই মাত্রই কৈ আহিছো, এই মাত্র কালাপাহাৰত সব চেনেলৰ মানুহ আছিল, খুব ধুনীয়াকৈ বুজাই থৈ আহিছো। কালি মোৰ ৰেগুলাৰ প্ৰেছ কনফাৰেন্স থাকিব, যি প্ৰশ্ন আছে কালি সুধি ল'ব। আজি এটা আৰু এডুকেশ্যনৰ কামত আৰু কোভিডৰ কথা সোমোৱাই নিদিওঁ আৰু, হ'ব? এইটো চাওক, আপোনালোকক মই তেতিয়াও কৈছো, মানুহৰ হোটেলৰ কৰ্মচাৰীসকলক যদি মই কোৱাৰেণ্টাইন কৰি দিওঁ, তেতিয়া মই কোৱাৰেণ্টাইনত অহা মানুহবিলাকক ক'ত ৰাখিম? তেওঁলোক বজাৰত গৈছে, আজি মেডিকেল কলেজৰ ডক্টৰ ইঞ্জিনিয়াৰসকল বজাৰত যোৱা নাই নেকি? মেডিকেল কলেজত কাম কৰা নাৰ্ছসকল বজাৰত যোৱা নাই জানো? গতিকে আপোনালোকৰ উদ্দেশ্যটো কি মোক বুজাই দিয়কচোন। এই প্ৰশ্নটো ৰাতিপুৱাৰ পৰা মই উদ্দেশ্য প্ৰণোদিতভাৱে দেখি আছো, প্ৰশ্নটোৰ উদ্দেশ্যটো কি? কোনো কৰা নহয়, মেডিকেল কলেজত 2000 চিকিৎসক নাৰ্ছে কাম কৰে, অকল কোভিড ট্ৰিটমেণ্ট কৰা মানুহজনকহে কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হয়। এটা হোটেলৰ বাহিৰত মেনেজাৰ এজন বহি থাকিব, 601 নম্বৰ ৰুমত কোনোবা এজন কোভিড পেচেণ্ট ওলাব, এটা মেনেজাৰ ৰিচেপশ্যন ভাত বনোৱা মানুহ চবকে মই কোৱাৰেণ্টাইন কৰিম? এইটো কাৰ উৰ্বৰ মস্তিষ্কৰ পৰা এই বস্তুটো ওলাইছে? একো আকৌ, এইটোতো বহুত ডাঙৰ চাইণ্টিফিক ব্ৰেইন হ'ব যোনে আপোনাক এই প্ৰশ্নবিলাক কৰিব শিকাই পঠাইছে, বহুত ডাঙৰ চাইণ্টিফিক ব্ৰেইনৰ উত্তৰ হ'ব, মই ঢুকি নাপাওঁ। আজি তাজ বিমানপথত যদি 601 নম্বৰ ৰুমত কোনোবা এজন কোভিড পেচেণ্ট ওলাই ধৰি ল'লো, তাৰ কাৰণে হোটেলৰ কাম কৰা মানুহজনক আমি যদি কোৱাৰেণ্টাইন কৰিব লাগে, তেতিয়া মোৰ লগত আপুনি কথা পতাৰ কাৰণে, আপুনি ৰাস্তাদি খোজকাঢ়ি যোৱাৰ কাৰণে, আপোনালোককতো প্ৰথম কোৱাৰেণ্টাইন কৰিব আপোনালোক মেডিকেলত গৈ আছে, এতিয়া সাংবাদিকসকলক কিয় কোৱাৰেণ্টাইন কৰা হোৱা নাই? আপোনালোকতো চবতে যায়, উত্তৰটো বুজিলেতো। গতিকে আপোনাৰ প্ৰশ্নটো মই এইধৰণে ধৰিছো যে এইটো প্ৰশ্ন ভাল প্ৰশ্ন নহয়, এই প্ৰশ্নটোৱে অসমৰ কোভিড বিৰোধী আন্দোলনটো দুৰ্বল কৰিব, আৰু এই প্ৰশ্নটোৱে এনেকুৱা কৰিব, যদি মই হোটেলত কোৱাৰেণ্টাইন কৰিব নোৱাৰো, কালিৰ পৰা ব্যক্তিগত মানুহৰ ঘৰত কোৱাৰেণ্টাইন কৰিব লাগিব মানুহবোৰ আহিলে। গতিকে উদ্দেশ্যটো কি আপোনাৰ প্ৰশ্নটো সোধাৰ? প্ৰথম কথা, আপুনি কোন চেনেলৰ কওকচোন। তো প্ৰথম কথা, আপোনালোকৰ চেনেলটো মই লৈ ল'ব লাগিব কোৱাৰেণ্টাইন চেণ্টাৰ কৰি, যদি চেনেল মই যদি আপোনালোকে হোটেলো কৰাই দিয়ে, যদি হোটেলতো মোক মানুহ ৰাখিব নিদিয়ে, কলেজত গ'লে গৈ কলেজত কিয় ৰাখিছে, হোটেলত গ'লে যদি কয় হোটেলত কিয় ৰাখিছে, তেতিয়া আপোনালোকৰ চেনেলত লৈ যাব লাগিব মানুহ। ডিল কৰা মানুহকেইজনক যি কৰিব লাগে আমি কৰি আছো নহয়, ডিল কৰা মানুহক কি কৰিব লাগে, আপোনালোকে মোৰ লগত এদিন হোটেলত বলক, কোনেওতো ডিল নকৰে, তেওঁলোক নিজে নিজে লিফ্টত যায়, নিজে ৰুমত সোমায়, বাহিৰত খোৱা বস্তু থাকে, তলৰ পৰা ফোন কৰি দিয়ে, নিজে দৰজা খোলে, নিজে খোৱা বস্তু লৈ যায়, কোনেওতো ডিল নকৰে, হয়নে নহয়? গোটেই কথাটো হ'ল যে ৰাতিপুৱাৰ পৰা মই এই প্ৰশ্নটো দেখি আছো, এই প্ৰশ্নটোৰ উদ্দেশ্যটো কি, যে তাৰমানে হোটেলত আমি মানুহ ৰাখিব নালাগে, নহ'লে হোটেল হোটেল শব্দটো কৈ আপোনালোকে এনেকুৱা কৰি দিব যাতে তাতে মানুহ গ'লে এটা খেলি মেলি হয়। যদি খেলি মেলি ধৰণৰ প্ৰশ্নবিলাক আপোনালোকে কৰা আৰম্ভ কৰে, আমি গোটেই গুৱাহাটীত কোভিড সিঁচৰিত হৈ যাব। এতিয়ালৈকে ভগৱানৰ আশীৰ্বাদত আমি ভালে কুশলে কামখিনি কৰি আছো, আপোনালোকে আশীৰ্বাদ কৰক। আৰু প্ৰথম যদি কাৰোবাক কোৱাৰেণ্টাইন কৰিব লাগে, আপোনালোকে যিধৰণে সাংবাদিকবিলাক হস্পিটেলবিলাকত ঘূৰি ফুৰে ছ'চিয়েল ডিষ্টেন্স নমনাকৈ, প্ৰথমতে আপোনালোককে কৰিব লাগে কোৱাৰেণ্টাইন। যদি সঁচাকৈ কোৱাৰেণ্টাইনটো যদি আপোনালোকে ইমান ডাঙৰ প্ৰশ্ন সোধে, হোটেলৰ কৰ্মচাৰীজনে প্ৰথম মোক সুধিব, আমাক যে কোৱাৰেণ্টাইন কৰিব খুজিছে, জাৰ্নেলিষ্টসকলে কিয় কোৱাৰেণ্টাইন কৰা নাই, তেওঁলোকতো আমাৰ ইয়াত ঘপঘপাই সোমাই যায়। এই মাত্ৰটো মই মেডিকেলত লগ পাই আহিলো, একদম ভিতৰলৈকে সোমাই যায়, হয়নে নহয়? স্থান কাল পাত্ৰ সকলো চাই, এখন এখন এডুকেশ্যন ডিপাৰ্টমেণ্টৰ মিটিং এটা, মইতো হস্পিটেলত লগ পাই আহিছো আপোনালোকৰ সাংবাদিকক, আছোনে নাই?
আৰু আপোনালোকে মোক জানে যে মই সেইবিলাকত প্ৰভু কেতিবো নহওঁ আৰু এইবিলাকৰ পৰা মই ভয়ো নাখাওঁ, হয় নহয়? মই ভয়টোৱে নাখাওঁ নহয়, সেইকাৰণে মোক ভয়টোৱে খোৱাব যত্ন নকৰিব হা, অনুগ্ৰহ কৰি মই ৰিকুৱেষ্ট কৰি কৈছো, মোক কেতিয়াও ভয়টোৱে খোৱাবৰ কাৰণে যত্ন নকৰিব হা। আজি 70 দিন মোৰ টোপনি যোৱা নাই, গতিকে মই জানো কি ক'বলৈ। কিয় ইয়াত আনিছে প্ৰশ্নটো আপোনালোকক? ইয়াতে আজি ইউনিচেফৰ মানুহ আহিছে, তেখেত আহিছে, আমি ল'ৰা ছোৱালী শিশুসকলৰ কল্যাণৰ কাৰণে আহিছো। 3 দিনৰ মূৰে মূৰেতো মই সদায় প্ৰেছ কনফাৰেন্স কৰোঁ। এতিয়া মই কালাপাহাৰ হস্পিটেলত গৈ আহিলো, পুৰা প্ৰশ্ন উত্তৰ দিছো। আপোনালোকৰ 4টাই প্ৰশ্ন থাকে যে MMCখন ভৰ্তি হৈ গ'লে কি কৰিব, কালাপাহাৰ ভৰ্তি হৈ গ'লে কি কৰিব। ছেকেণ্ড, আপোনালোকে প্ৰশ্ন কৰে যে হোটেলখিনিত কি হ'ব। এই দুটা প্ৰশ্নৰ বাদে কোনটো 3 নম্বৰ প্ৰশ্ন আছে? এইটো কি 3 নম্বৰ প্ৰশ্ন কওক। এইবিলাকতো ডাটাৰ কথা। কিমান প্লেন, আজি মোৰ ফেচবুকটো খুলি চাওক, 10খন প্ৰেছ কনফাৰেন্সত খালি মই প্লেনেই কৈ আছো যে কত গৈ কোৱাৰেণ্টাইন কৰিম, কেনেকে কৰ পৰা যাব, পাৰ ৰুমত আমি কিমান টকা দিম, পাৰ খোৱাবৰ কাৰণে কিমান টকা দিম, ভিলেজ কমিটি কি হব, MLA কমিটি কি হব। এতিয়া ইমানখিনি প্লেন কোৱাৰ পিছতো আৰু কি প্লেন কব লাগে মোক বুজাই দিয়কচোন। আৰু নতুন সদায় সদায় মই আমাৰ ছাৰ কি নিউটন নহয় নহয়, আইজাক নিউটন নহয় নহয় যে সদায় সদায় মই এটা নতুন নতুন প্লেন আৱিষ্কাৰ কৰিম। আৰু কি মোৰ আজি কি প্লেন আছে কওক। মই ৰাতিপুৱা কালাপাহাৰ TB হস্পিটেলত গৈ আহিলো 12:30 বজাত, তাতে 7জন সাংবাদিকক ভৰপুৰি মই প্ৰশ্নৰ উত্তৰ দি দিলো। 12:30 পৰা 3:30 ভিতৰত মোৰ মূৰত কি নতুন প্লেন আহিব পাৰে কওকচোন। অকল এটা আপোনালোকৰ আজি ইয়াত হৈছে কি, যে আমি সমাজখন চলি থাকিব দিব লাগে, ষ্টুডেণ্টখিনিৰ কাৰণে যিটো এটা ভাল কাম কৰিছো, এজন দাতা আমাৰ মাজত আহি উপস্থিত হৈছে, কিমান ডাঙৰ এটা চেনেল এটা আমাক দিছে, ইউনিচেফৰ মানুহ ইয়াত উপস্থিত আছে, নামি গৈ তলত মোক যি সোধে সোধক না কভিডৰ ওপৰত, উত্তৰটোতো মই আজিলৈকে পিছ জুৰুকি যোৱা নাই, কৈছো জানো। কিন্তু কোনোবা হোটেলৰ মালিকে শিকাই দিয়া প্ৰশ্নৰ উত্তৰ মই দিবৰ কাৰণে দিগদাৰ পাওঁ, কাৰণ গুৱাহাটী ডাঙৰ হলেতো চব প্ৰশ্নৰ ভিতৰৰ কাহিনীবিলাক মই বুজি পাওঁ, সেইটো কাৰণে মোৰ কাৰণে কষ্ট হৈ যায়। গতিকে যোনেই যি নকওক কিয় হোটেল কোৱাৰেণ্টাইনত থাকিবই, হোটেলত পেচেণ্ট সোমাবই, পৰ্দাৰ আঁৰৰ বস্তু টানিলেও মই বুজি পাওঁ আৰু মই টানা নাযাওঁ, কথাটো হলে হব। ধন্যবাদ। আপোনালোকৰ স্কুলৰ প্ৰশ্ন কৰক, এডুকেশ্যনৰ পৰা যি কৰে।